এইটো চাওক, ইয়াত চাওক ওপৰৰ এতিয়া এই অংশটো, এইটোত আপুনি আপুনি আঙুলি এনেকৈ লিখিব নাই, ফুৰি যায় চাওক, ইয়াত দিওঁতেই ফুৰি যায় হয়নে? এতিয়া এতিয়া আপুনি এইটো এনেকৈ নুমাই দিব চাওক, একেটা শিক্ষাই আপুনি ইয়াত ইমান দূৰত ডিষ্টেঞ্চত আঙুলি দিব নোৱাৰে, ফুৰি যায়, সেই একেটা শিক্ষা আপুনি এনেকৈ নুমাই দিব পাৰে। কাৰণটো কি হ'ল, কাৰণটো একে এইখন আপুনি চাওক এইখিনি পুৰা নাই, পুৰা নাইখন আপুনি এনেকৈ দিলে নুমাই দিব, কিন্তু এইখন লাহে লাহে যোৱাৰ লগে লগে ইয়াৰ কি হ'ল, ইয়াৰ পুৰা জ্বলি আছে, ইন্ধনটো ইয়াত জ্বলিছে, যেতিয়া কাপোৰখন ইয়াত আপুনি ইয়াত দি দিয়াৰ লগে লগে ইয়াত চাওক, মই আঙুলিও পাৰ কৰিছে, বহুতে বেজিক দেখাই দিয়ে সৰু সৰু ছোৱালী দিয়ে, এয়া ইয়াত দিয়ে নাই পুৰা চাম, তাৰমানে এইখন নজ্বলে, কাপোৰখন ইয়াৰ মাজে পাৰ হয় এয়া, গতিকে কাপোৰখন নজ্বলে, কাপোৰখনৰ ওপৰত জ্বলে, কাৰণ কাপোৰখন পতন চিত্ৰ থাকে, তাৰ ওপৰে গেছটো ওপৰলৈ যায়, গতিকে ই কাপোৰৰ লগত লাগি থাকে, তাৰ ওপৰত গেছটো থাকে, গতিকে গেছটো জ্বলে, কাপোৰখন নজ্বলে। কিন্তু যদি আপুনি যে চাৰে লাহেকৈ তলত দিছিলে, ইয়াত পৰি কাপোৰখন জ্বলি যাব, কথাটো সেইটোৱেই, যে আপুনি সেইটো, আৰু যদি আপুনি প্লাষ্টিকৰ পলিথিন লয় বা কি কয় পলিষ্টাৰ কাপোৰ লয়, তেতিয়া কি হয়, সিহঁতৰ মানে চিত্ৰত নাথাকে, নথাকিলে সি তাপ পায় গলি যায় জ্বলি যায়, সেইটো ঠিক আছে। তাৰমানে তোহঁতৰ কুচে কুচে আত্মা আছে, আৰু ইয়াত ঘৰ, হেৰো ঘৰ বনাও, পানীয়ে বোলে জুই নুমুৱাই, নুমুৱা জুই কিমান নুমাওঁ, নুমুৱা কিমান নুমাওঁ, দেখিছ হে, জ্বলিয়েই আছে, জ্বলিয়েই আছে, দেখিছতো হে, পানীয়ে জুই নুমাওঁ, চা কেইটা আত্মা, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা, হে পানীয়ে বোলে জুই নুমাই, এইটো আত্মাৰ বাপেক দেই, চিনি চিনি গম পালি নহয়, আপোনালোকে সকলো খাব পাৰে, এয়া আমাৰ আশীৰ্বাদ আছে, গতিকে দেখিছে পবিত্ৰ মন পবিত্ৰ নাৰিকল হয়নে? আপুনি লগ সকলো ৰাইজকে প্ৰসাদ হিচাপে দিব, অলপ পিছত দিয়ক, আপুনিও ভাঙাকচোন দুটা নাৰিকল ভাঙামি, এইটো আপুনি অসমীয়া এনেকৈ থৈ দিয়ক, বা আমাৰ হেৰি কৰিব পাৰে, আছে নেকি দুটা নাৰিকল আছে, যে নাৰিকল দুটা এতিয়ালৈকে কি হ'ল, আপোনালোকৰ লোকটো ৰঙা হৈ হাইলাকান্দি তোমাৰ বজাৰ পাইছে, বজাৰ পাইছে ন, এতিয়া এতিয়ালৈকে এই নাৰিকল এটা পিয়ৰ হৈ আছে, কিন্তু আপোনালোকে পিয়ৰ হৈ গ'লে মই গম পালোঁ লাগিব, কাৰণ জানো কোনোবাই কোনোবাই ঘৰত কিবা কিনি পোহে, হয় ন, পোহে পোহে নিশ্চয় পোহে, নপুহিলে কেনেকৈ হ'ব, এই আপোনালোকৰ ঘৰত ডাইনিং বিলাক পিছলা পিছলা ন, পিছলালে মই আগতে বহুত দিনৰ আগতে আহিছোঁ, নাই নাই ইয়াৰ পৰিৱেশটো ইমান ভাল নহয়, আৰু আজি এইবোৰ জেগাত ৰাইজ আপোনালোকে যোনখন গছৰ তলত যে মোক কৈছে, ইয়াত কিন্তু বহু মানুহে ইয়াত চুইছে, ভাবিলে চাগে আপোনালোকে এইজনা কোৰ পৰা আহিলে ইয়াত চুইছে কৈছে, আমি গম নাপাওঁ, আপুনি কেনেকৈ গম পাওঁ, হে এইজনাই সেইজনা, এইজনাই সেইজনা, চব দেখি আছোঁ, কাৰ পিছত আত্মা বহি আছে, হ্যাঁ সব তো ভয় খাই বা আপনার সুখী যে বহি আছে, আলপনার আত্মাও বহি আছে, গম না পায় এইজনের দৃষ্টি হে গম পায়, হ্যাঁ দেখে আছে, সাই থাকব সব, এই আমার নেওজি ডাঙরিয়া আনিছে না, মলা আপনি আনছে না স্যার, মূল মলা না, মূল কি টাকা পয়সা মলা, মই আনিছো খালি মূল আসল বস্তু দে, বালিপুর পিছলা, এই পিছলার এইখান জায়গার বালি ইয়ার মলা,
চুই চাওক চুক চুক আপুনি চক চক এই বালি হয়নে নহয় হে বালি হয়নে কিবা বেলেগ কিবা বস্তু আছে নেকি চক চুই চাওক সবকে দেখাব চক আপুনি চুই চাওক বালি হয় না এয়াই হৈছে বালি আপোনাক ইয়াত বালি এইটো হৈছে মাটিৰ মলা হয় দেখা যাব এতিয়া মই মন্ত্ৰ মাটিম এই মন্ত্ৰত ফুটি উঠিব যে আপোনালোকৰ এই জেগাখন শুভ হয়নে নহয় ইয়াত আপোনাৰ এটা বিজ্ঞান কেন্দ্ৰ পাতিব ইয়াত বোলে সাহিত্য সভাৰ কিবা পাতিব কাৰোবাৰ ঘৰ পাতিব এই অমুকাত মাতক অমুকাৰ ফোন নম্বৰ লওক ঘৰ বনোৱা খুটা বনোৱা আগতে জেগাটুকুৰা কিবা অশুভ শক্তি আছে অমুকাই কৈ দিব আৰু সেই তাৰ ব্যৱস্থাও মই কৰি দিম